ফার্স্ট রেডি কৰিছো, তাৰ পিছত হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল আৰ্চু সৰকাৰ। নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি এতিয়াতো নিউ ইয়াৰ আহি আছে, গম পাইছে, আৰু 30 ডিচেম্বৰ আজি, আৰু এটা দিনৰ পিছততো 2022 আহি যাব। আশা কৰোঁ আপোনালোকৰ চবৰে নতুন বছৰ ভালকৈ যাওক, পাৰ হওক, সেইটোৱে বিচাৰোঁ, আৰু চেলিব্ৰেটো ভালকৈ কৰক। আৰু আজি এতিয়া ৰেডি আছোঁ মই আৰু ভণ্টি। এতিয়া অলপ তিনিচুকীয়াতে যাম, তিনিচুকীয়াত মানে বজাৰ কৰিব যাম, ভণ্টিৰ আজি বাৰ্থডে, সেইকাৰণে তো শ্বপিং কৰিবলৈ যাম। এতিয়া কি শ্বপিং মানে কি আৰু, কিবা কিবি কেক চেক এইবোৰে কিনিব লগা হয়, সেইবোৰ কাৰণে যাম। এতিয়া মই ৰেডি আছোঁ, ভণ্টিও ৰেডি। হেপী বাৰ্থডে। এইটো আইতা গা পা ধুই বহি আছে। জলদি আ। Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all. So. এটিএমত যাওঁ এতিয়া বৈ। কেক কিনিবলৈ অ' পুৰা ভিৰ, ফুটপাথত পুৰা ভিৰ। এতিয়া কেক কিনিবলৈ গৈ আছোঁ, যাওঁ। কেক ক'ৰ পৰা দিম, মই ক'ৰ পৰা দিম, সেইটো কেক ল'ম, খোজ হৈ গ'ল কেক আছে, আগত খাই ল'ম, তাৰপিছত বস্তুকেইটা কিনিম, তাৰপিছত আকৌ ঘৰত গৈ ডেকৰেশ্যনৰ কাম বাকী আছে। খাই আজি তোৰ বাৰ্থডে হয় ন, মই বি খাই লওঁ এতিয়া, যাম এতিয়া। আৰু ভণ্টি আৰু মই আছোঁ কাৰণে বেছিকৈ ভিডিঅ' ক্লিক কৰিব নোৱাৰিছোঁ, ঘৰত যোৱাৰ পিছত কিন্তু ডেকৰেশ্যনৰ পৰা ধৰি কিনে পূৰা ভিডিঅ' কৰিব চেষ্টা কৰিম, এতিয়া নোৱাৰিছোঁ। ভিডিঅ' ভালকৈ কৰিব নোৱাৰিলোঁ, এইফালে দি আছে, এইফালে দি আছে, আমি দুজনী ভণ্টি কেনেকুৱা কণ্ট্ৰল কৰিম, আমি কণ্ট্ৰল কৰিবই নোৱাৰিছোঁ, টায়াৰ্ড হৈ গ'লো, মই ভি টায়াৰ্ডে হৈ গৈছোঁ, তো বই না, মই অকলে কৰিব নোৱাৰিম নহয়, বহুত টাইম লাগিব, বহুত উঠ, আনা আনা। ভাৰতী এইফালে ৰেডি কৰিছে, এতিয়া পামত লাগি গ'ল, এতিয়া চব বস্তু এইফালে বস্তু, এতিয়া আমি ডেকৰেশ্যন কৰিম, মাহঁতে এইফালে বাকী কামকেইটা কৰিব, কৰিম আৰু আমি ভণ্টি মই আমি চবে ডেকৰেশ্যন ষ্টাৰ্ট কৰিম। এতিয়া চাওঁ এতিয়া কিটো কৰি লওঁ, এইকেইটা ওলা ডেকৰেশ্যনৰ বস্তুকেইটা এতিয়া ফুলাম ফুলাম ষ্টাৰ্ট কৰিম আৰু। ফাৰ্ষ্ট ৰেডি কৰিছোঁ, তাৰপিছত
মানে যুগালি ভাইটি আর ভন্টি বহুত যুগালি হয় আর মই বহুত মুশকিল to stop this world from spinning like superman you were the wah ready bhal lagise e amar mahi akol photo e mai ase uf akol photo de korise e jen ta koila amna instagram e reels ahi thakibo yar eta gom puai gose e phale bhai tu pura photo mai ase e camera e photo shot kiru mi kiru mana gula hoy niki besak bhai আহা তুমিও মোৰ ব্লগত আহি যোৱা এইটো আমাৰ ভণ্টি হয় ভণ্টিকে উইছ কৰিবলৈ থেংক ইউ কথা পাতি আছে ভণ্টিৰ লগত আজি ফ্ৰেণ্ডৰ লগত কথা পাতিব আৰু এইটো কথা পাতি আছে বার্থডে গেল কি বানা দিয়া আমার লাগাতে লাগবো না তো কি খুশ কি কি দিব পালি চাওঁ এইটো খুলচোন কি হয় এইটো ইণ্টাৰেষ্টিং কিবা এটা লাগিছে মোৰ এয়াৰফোন ৱাও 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 ইয়াছ দেখ না দে মস্ত হে ওপৰ চাই দেখা আছে যে মস্ত এতিয়া ভণ্টিয়ে গিফ্ট পালে মই কৈছো ইয়াৰ পৰা এটা বা দুটা পিছত মোক দিবই লাগিব এটাই পাবি এটা নহয় কিবা এটা মোক গিফ্টৰ কিবা এটা পাৰ্ট দিবই লাগিব ইমান কাম কৰি কিন্তু আজি বাৰ্থডে বহুত ভাল গ'ল আৰু খোৱাব এতিয়া খোৱাটো ভালকৈ উঠাব নোৱাৰিলোঁ আপোনালোকে দেখালোঁ খোৱাও খাই ল'লে চবেই মানুহ বহুত হৈছিলে কাৰণে অলপ ব্লগ বনাবলৈ দিগদাৰ হৈছিলে সেইকাৰণে এতিয়া এইকেইটাই চাওঁ চাই আছোঁ আমাৰ এটা প্ৰব্লেম এইবিলাক চলিব না দোকানত আনিছে মাৰিয়ে পাগলা হ'ব খুব পাগলা इसमें क्या होगा शायद एक ही दिशा मेकअप बॉक्स
Wow, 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 ula, ula. Makeup box not eta ki hoy tu lotki ar bosbe hoy happy this is clock clock no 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 oh photo frame photo iman cute hoy tu ki ase kunle bai tu mos ase etu ki hoy চাও চাও বক্স বাবু আর কালার এটু দিলে পেন্সিল ওকে এগুলা কামন দিবা স্কুল লাইফ হয় না এগুলা স্কুল করে পড়ি আসো না তো কামরে এগুলা ফটো ফ্রেম ও মাও ওয়াও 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 সব ফটো ফ্রেমে বেস্ট উইসেস এটুই মজা আছে ফটো ভাই লবি তিনটা হল নেক্সট এটা ফটো ফ্রেম সেবা দেখাই খুলছি ও এটাও মজা এটুই ফটো ফ্রেমে এটা ফটো ফ্রেম Wow, ধুনিয়া ধুনিয়া গিফট পালি দে ভাল লাগে মই এটা লোৱা নিচিনা গিফট পোৱা নাই দে ধত তৰি দি অ পারফিউমটো মই ইউজ কৰিম মামাই পারফিউম দিছে বহুত মজা খাই আছে মাইনি আমি খালি খতম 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 সব খতম হৈ গল এ খাই লক হেতি ৰুমৰ হালত সব ঠিক কৰিব লাগিব আমি দুজনে মিলি কিনিয়ে কৰিব লাগিব বুঝিনা কালি কৰিবা আমি দুজনে মিলি কিনি কৰিব লাগিব সব আপোনালোকে ডেকোরেশন কেনে লাগিছে কমেন্ট বক্সত জনাব আৰু ভালকে মই ব্লগটো সব পুৰা সব উঠাব নোৱাইলো কেলে অলপ ভিৰ আছে দিয়াৰি জামলা হৈ গল সেখানে অলপ ভিৰ আছে কিন্তু আপোনালোকৰ ব্লগটো কেনেকুৱা লাগিছে আৰু ভণ্টি গুইছ কৰি লব বাৰ্থডে যাবাগে ব্লগটো যেতিয়া এন্ড কৰিম তেতিয়া লৈকে মানে ভণ্টিৰ বাৰ্থডে ডেট পাৰ হৈ যাব আৰু তাৰপিছতো গুইছ কৰি লব আৰু আপোনালোকৰ যদি ব্লগটো ভাল লাগে তো কি কৰিব লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্রাইব কৰি লব প্লিজ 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 আৰু এতিয়া নিউ ইয়াৰ গানে সবকে হেপি নিউ ইয়াৰ এডভান্স অ'কে বাই